আমাৰ যাত্ৰা পিছৰ চৰকাৰ নিজৰ যাত্ৰা আৰম্ভ কৰিছে হেতুৱে প্ৰভাৱ যে আমাৰ যাত্ৰা পিছত এটা চৰকাৰে নিজৰ যাত্ৰা আৰম্ভ কৰিছে আমাৰ যাত্ৰা পিছত ৰাইজক ভয় খাবলে এটা বিদ্যুতৰ বিল বঢ়াই দিছে বিভিন্ন আমাৰ যাত্ৰা পিছত এটা কমলক্ষ দেৱ পুৰকায়স্থ ভায়েক ওপৰত একচন লৈছে ভূপেন বৰা ডাঙৰীয়াৰ ওপৰত একচন লৈছে এইটোৱে তো প্ৰমাণ কৰিছে কি যে বিজেপি চৰকাৰ ভয় খাই গৈছে আৰু সেইকাৰণে তেওঁ ভয়ৰ ইংগিত আমি পাই আছো আজি মোৰ ওপৰত কেছ দিছে আমিতো আমি আদানী আৰু আম্বানীৰ বিষয়ে আমি বিৰুদ্ধে আমি মাত মাতি থাকোঁ এতিয়া কোনোবা এটা নিউজ চেনেলৰ পৰা আমি ডেফামেশ্যন কেছ বা ভয় খাম নেকি আমি আদানী আৰু আম্বানীৰ বিৰুদ্ধে মাত মাতোঁ আদানীৰ পৰা আমি ভয় নাখাওঁ আম্বানীৰ পৰা ভয় নাখাওঁ এতিয়া আমাক ডেফামেশ্যন কেছ লৈ আমাক ভয় খাবলৈ বিচাৰি আছে আমাৰ যাত্ৰাৰ পিছত চৰকাৰে নিজৰ যাত্ৰা আৰম্ভ কৰিছে সেইটোৱে প্ৰভাৱ যে আমাৰ যাত্ৰাৰ পিছত এতিয়া চৰকাৰে নিজৰ যাত্ৰা আৰম্ভ কৰিছে আমাৰ যাত্ৰাৰ পিছত ৰাইজক ভয় খাবলৈ এতিয়া বিদ্যুতৰ বিল বঢ়াই দিছে বিভিন্ন আমাৰ যাত্ৰাৰ পিছত এতিয়া কমলক্ষ দেৱ পুৰকায়স্থ ভায়েক ওপৰত একচন লৈছে ভূপেন বৰা ডাঙৰীয়াৰ ওপৰত একচন লৈছে সেইটোৱে তো প্ৰমাণ কৰিছে কি যে বিজেপি চৰকাৰ ভয় খাই গৈছে আৰু সেইকাৰণে তেওঁ ভয়ৰ ইংগিত আমি পাই আছো আজি মোৰ ওপৰত কেছ দিছে আমিতো আমি আদানী আৰু আম্বানীৰ বিষয়ে আমি বিৰুদ্ধে আমি মাত মাতি থাকোঁ এতিয়া কোনোবা এটা নিউজ চেনেলৰ পৰা আমি ডেফামেশ্যন কেছ বা ভয় খাম নেকি আমি আদানী আৰু আম্বানীৰ বিৰুদ্ধে মাত মাতোঁ আদানীৰ পৰা আমি ভয় নাখাওঁ আম্বানীৰ পৰা ভয় নাখাওঁ এতিয়া আমাক ডেফামেশ্যন কেছ লৈ আমাক ভয় খাবলৈ বিচাৰি আছে আমাৰ যাত্ৰাৰ পিছত চৰকাৰে নিজৰ যাত্ৰা আৰম্ভ কৰিছে সেইটোৱে প্ৰভাৱ যে আমাৰ যাত্ৰাৰ পিছত এতিয়া চৰকাৰে নিজৰ যাত্ৰা আৰম্ভ কৰিছে আমাৰ যাত্ৰাৰ পিছত ৰাইজক ভয় খাবলৈ এতিয়া বিদ্যুতৰ বিল বঢ়াই দিছে বিভিন্ন আমাৰ যাত্ৰাৰ পিছত এতিয়া কমলক্ষ দেৱ পুৰকায়স্থ ভায়েক ওপৰত একচন লৈছে ভূপেন বৰা ডাঙৰীয়াৰ ওপৰত একচন লৈছে সেইটোৱে তো প্ৰমাণ কৰিছে কি যে বিজেপি চৰকাৰ ভয় খাই গৈছে আৰু সেইকাৰণে তেওঁ ভয়ৰ ইংগিত আমি পাই আছো আজি মোৰ ওপৰত কেছ দিছে আমিতো আমি আদানী আৰু আম্বানীৰ বিষয়ে আমি বিৰুদ্ধে আমি মাত মাতি থাকোঁ এতিয়া কোনোবা এটা নিউজ চেনেলৰ পৰা আমি ডেফামেশ্যন কেছ বা ভয় খাম নেকি আমি আদানী আৰু আম্বানীৰ বিৰুদ্ধে মাত মাতোঁ আদানীৰ পৰা আমি ভয় নাখাওঁ আম্বানীৰ পৰা ভয় নাখাওঁ এতিয়া আমাক ডেফামেশ্যন কেছ লৈ আমাক ভয় খাবলৈ বিচাৰি আছে আমাৰ যাত্ৰাৰ পিছত চৰকাৰে নিজৰ যাত্ৰা আৰম্ভ কৰিছে সেইটোৱে প্ৰভাৱ যে আমাৰ যাত্ৰাৰ পিছত এতিয়া চৰকাৰে নিজৰ যাত্ৰা আৰম্ভ কৰিছে আমাৰ যাত্ৰাৰ পিছত ৰাইজক ভয় খাবলৈ এতিয়া বিদ্যুতৰ বিল বঢ়াই দিছে বিভিন্ন আমাৰ যাত্ৰাৰ পিছত এতিয়া কমলক্ষ দেৱ পুৰকায়স্থ ভায়েক ওপৰত একচন লৈছে ভূপেন বৰা ডাঙৰীয়াৰ ওপৰত একচন লৈছে সেইটোৱে তো প্ৰমাণ কৰিছে কি যে বিজেপি চৰকাৰ ভয় খাই গৈছে আৰু সেইকাৰণে তেওঁ ভয়ৰ ইংগিত আমি পাই আছো আজি মোৰ ওপৰত কেছ দিছে আমিতো আমি আদানী আৰু আম্বানীৰ বিষয়ে আমি বিৰুদ্ধে আমি মাত মাতি থাকোঁ এতিয়া কোনোবা এটা নিউজ চেনেলৰ পৰা আমি ডেফামেশ্যন কেছ বা ভয় খাম নেকি আমি আদানী আৰু আম্বানীৰ বিৰুদ্ধে মাত মাতোঁ আদানীৰ পৰা আমি ভয় নাখাওঁ আম্বানীৰ পৰা ভয় নাখাওঁ এতিয়া আমাক ডেফামেশ্যন কেছ লৈ আমাক ভয় খাবলৈ বিচাৰি আছে।